Hello friend, আজি এটা মই আমৰ আচাৰৰ ভিডিও লৈ আহিছো আখা কৰো আপোনালোকে চাই ভিডিওটো নিশ্চয় ভাল পাব আৰু ভিডিওটো ব্লকছন আজি ষ্টার্ট কৰো এয়া 2 কেজি মই আম ধুই বাকলি লৈ লৈছো আৰু এতিয়া মই কাটি আছো পিছবিলা অকমান ডাঙৰ ডাঙৰ কৰিছো আচাৰত হৰু হৈ যায় হুকাৰ পিছত আৰু তেলত দিয়াৰ পিছত আৰু একেবাৰে হৰু হৈ যায় এয়া চাকছো আমটো একদম সনসনিয়া আৰু অকমান ডাট হৈছে পুৰঠ হৈছে আমটো এয়া গুটিবিলা উলাই দি আছো গুটিখিনি উলাই লম আৰু আমবিলা এনেকৈ কাটি কাটি লম মই আৰু এইটো আম পৰি কেনে ফাটি গৈছে তথাপিও এনেকৈ কাটি দিম মই আৰু আম আমাৰ গাছৰে ঘৰৰ আৰু মোৰ চেনেলত যদি কোনোবাই পোনপ্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো অন কৰি দিব আৰু ইয়াছক মই আমখিনি ধুনীয়াকৈ কাটি লৈ ললোঁ আমৰ আচাৰ ভাল লাগে আৰু আপোনালোকে এনেকৈ বনাই এবছৰলৈকে থৈ দিব পাৰিব এই আমখিনি মই ধুনীয়াকৈ কাটা হৈ গৈছে এতিয়া মই এটা ডাঙৰ বাচনতকে লৈ ল'ম এয়া লৈ লৈছোঁ আৰু ইয়াতে মই ডাঙৰ একৰচ মানে ডাঙৰ চামুচেৰে এচামুচ নিমখ দি দিম কৰচৰে দিব পাৰে ডাঙৰ কৰচ থাকিলে কৰচ দিলে হৈ যাব আৰু এইখিনি ভালদৰে মই নিমখত সানি কেনে লগ লগাই ধুনীয়াকৈ সানি কিনে মই এৰাতিৰ বাবে থৈ দিম মই বেছি দিনৰ কাৰণে বেছি টাইমলৈকে নথওঁ এৰাতি থাকিলে হ'ব আৰু যদি বতৰ বেয়া হয় তেতিয়া দুৰাতি থাকিলে একো নহয় এনেকৈ নিমখত দি থৈ দিলে নৰম হৈ থাকিব আৰু খাবলৈও বিৰাট ভাল লাগে এতিয়া মই এনেকৈ থৈ দিম নেক্সট দিনাখন ওলোৱাই মই এনেকৈ নিমখ হালধি সানি ৰ'দত মেলি দিবলৈ ওলাইছোঁ আৰু ৰ'দত মাত্ৰ এদিন দিম আৰু এয়া ৰ'দত মই দি দিছোঁ চালিৰ ওপৰলৈ ৰ'দত মই এদিন মাত্ৰ শুকুৱাবলৈ দিম মোৰ আমখিনি শুকুৱা হৈছে এতিয়া আমৰ মছলা কি লাগে দি আছোঁ জিৰা এচামুচ এয়া গুৱামূলি এচামুচ মিঠা চপ এয়া দুচামুচ দিছোঁ আৰু ধনিয়া দুচামুচ মিঠি গুটি আধা চামুচ জলকীয়া কেইটামান আপোনালোকে জ্বলা পিচি খালে জ্বলা পিচিকৈও দিব পাৰে আৰু ইয়াতে দিম এবাৰ সৰিয়হ এচামুচে দি দিম আৰু এইখিনি গৰম কৰি অকণমান ভাজি লৈ মই মিক্সিত খুন্দিবলৈ দিম এইখিনি অকণমান ভাজিলে হ'ল বেছি ভাজিব নালাগে মচমচীয়া হ'লেকে অকণমান ভাজিম আৰু মোৰ এতিয়া ভজা হৈ গৈছে এয়া চাওক এইখিনি এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিম মই লৰাই আছোঁ এইখিনি ভজা হৈছে যিকেইটিৰে ঠাণ্ডা হ'বলৈ থৈ দিলোঁ আৰু এতিয়া মই কেৰাহীত তেল গৰম কৰি লৈ ল'ম এয়া তেলখিনি মই ভালদৰে গৰম কৰি সৰিয়হ তেল দিব এয়া চাওক তেলখিনি গৰম হৈ আছে আৰু ঠাণ্ডা হোৱা মছলাখিনি এতিয়া মই মিক্সিত গুড়া কৰি লৈ ল'ম আৰু তেলখিনিও গৰম হৈ গৈছে অকণমান ঠাণ্ডা হ'বলৈ দিম আৰু মোৰ মছলাখিনিও গুড়া হৈ গৈছে ইয়াতে কালাৰৰ কাৰণে কাশ্মীৰী জলকীয়া দুচামুচ দি দিম মই এইটো কালাৰৰ কাৰণে হয় আচাৰৰ কালাৰটো ধুনীয়া হ'ব ৰঙা আৰু এচামুচ দি দিম আৰু এতিয়া মই গৰম কৰি থকা তেলখিনি ইয়াতে দি দিম কেৰাহীটো সৰু নহ'লে মই কেৰাহীতে দিব পাৰিলোঁ হয় এতিয়া মছলাখিনি দি দিম আৰু ধুনীয়াকৈ লৰাই কেনে এয়া চাওক তেলখিনি গৰমে আছে ধুনীয়াকৈ লৰাই লৈ এনেকৈ মিহলাই এতিয়া মই আমৰ আচাৰখিনি ইয়াতে দি দিম মানে শুকাই থোৱা আমখিনি ইয়াতে মই দি দিম ইয়াতে কালি জিৰা অকণমান দিলোঁ গোটা কালি জিৰা এতিয়া মই আমখিনি ইয়াতে দি দিম
আৰু মোৰ আমৰ ৰেচিপি আচাৰৰ ৰেচিপি হ'লে এতিয়া আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব। আজিলৈ এৰিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। বাই বাই ফ্ৰেণ্ড। আৰু এতিয়া এইখিনি আচাৰ আপোনালোকে কাঁচৰ বটলতকৈ ধুনীয়াকৈ ভৰাই এবছৰৰ কাৰণে থৈ দিব পাৰিব। আৰু ইয়াতে ভিনেগাৰ দিলেও দিব পাৰিব, আৰু নিদিলেও কথা নাই, এবছৰলৈকে নষ্ট নহয়। এনেকৈ বনাই চাবচোন।